জনাইছে এক নতুন ভিডিঅ'লৈ আৰু বহুত দুখেৰে আজি জনাওঁ যে মোৰ ঘৰত বানপানী হৈছে তাৰ বৰষুণ পানী এঘণ্টামান পাই দিলে আৰু চব গোটেই পানী মোৰ বাৰাণ্ডা সোমাই গৈছে একদম পূৰা পাকঘৰ আৰু মোৰ ভিতৰ লেভেলত পাবহি আৰু চব এই বৰষুণ পানী পৰা হৈছে আৰু মোৰ পাকঘৰ দেখাইছে লাইন নাই গতিকে আন্ধাৰ বেক চাইডত পাকঘৰ সোমাবলৈ লৈছে বৰ্তমান সেইটো ফালৰ পৰা আহিছে গোটেই পাকঘৰে চাকঘৰে পানী বৰষুণ পানী হয় আৰু কিহৰ কাৰণে হৈছে এইবোৰ মই কৈ আছোঁ গতিকে চাই থাকিব ভিডিঅ'ত মোৰ ঘৰ বৰ্তমান বাৰাণ্ডাত সোমালেহি আৰু পাবহি কিন্তু মোৰ ডিউটি আছে ডিউটি যাবই লাগিব বহুত এটা ইমাৰ্জেঞ্চি কাম ওলালে ফোন কৰিলে গতিকে অতি দুখেৰে মই ঘৰখন এৰি থৈ গৈ আছোঁ চেণ্ডেলো হাতত ল'বলগীয়া হৈছে এই গ'ল মানুহজনীও পূৰা ঘৰ চাবা দেই মই যাওঁ আৰু চব পানী লেভেল বাঢ়িয়ে আছে কমাই নাই ঘৰ গোটেই বানপানী বৰষুণ পানীৰে ভৰ্তি ইফালে কঠীয়াতলি গ'ল বেক চাইডতো পূৰা পানী মোৰ ভাইটিৰ ঘৰতো পূৰা পানী আহি আছে গোটেই পানী গোটেই উল্টা ফালে পানী আহিছে যিটো ৰাস্তা জিন্দগীত পানী অহা নাই কিন্তু এতিয়া চব উল্টা ফালে পানী আহিছে তো বহুত কষ্ট হৈছে আৰু বহুত মানুহৰ ক্ষতি হৈছে বহুতৰ ঘৰ পানী সোমাইছে খাবলৈ গৈছোঁ ওলাইছে